গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰক ডি ডি কে আছাম টুৱেণ্টি ফ'ৰ ইন্টু চেভেন হিচাপে আজি আমাৰ মাননীয় ইউনিয়ন মন্ত্ৰী শ্ৰীপ্ৰকাশ জাভ্ৰেকাৰ ডাঙৰীয়াই উন্মোচন কৰাটো অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে এটা গুৰুত্বপূৰ্ণ অধ্যায় মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসম তথা উত্তৰ পূৰ্বাঞ্চলক সদায় অগ্ৰাধিকাৰৰ অগ্ৰাধিকাৰ দি আহিছে এই কথা আমি সকলোৱে ভালদৰে জানো মোৰ আজি মনত পৰিছে যে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰ ঊনৈছশ পঁচাশী চনত মহেন্দ্ৰমোহন চৌধুৰীৰ হস্পিটেলত অনুষ্টুপীয়াকৈ আৰম্ভ হৈছিল আৰু সেই এই যিটো যাত্ৰা সেই মহেন্দ্ৰমোহন চৌধুৰীৰ হস্পিটেলৰ পৰা আৰম্ভণি হোৱাৰ যাত্ৰাৰ আজি আহি আহি বহুদিনৰ অপেক্ষাৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মো মোদী ডাঙৰীয়াৰ সদিচ্ছাৰ বাবে আজি ডি ডি কে আছাম টুৱেণ্টি ফ'ৰ ইণ্টু চেভেন চেনেল হিচাপে আজি ঘোষণা কৰা হ'ল আৰু উন্মোচন কৰা হ'ল গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে এইটো অসমৰ গণমাধ্যম আৰু সম্প্ৰচাৰৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ অধ্যায় হিচাপে চিহ্নিত হৈ ৰ'ব আৰু গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বিভিন্ন সময়ত উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক দিশটো উত্তৰ পূৰ্বাঞ্চলৰ সামাজিক দিশটো অৰ্থনৈতিক দিশটো আৰু বিভিন্ন খবৰ তেওঁলোকে নিৰপেক্ষ হিচাপে সম্প্ৰচাৰ কৰি গোটেই ভাৰতবৰ্ষত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি নাম সুনাম কঢ়িয়াই আনিছে তাৰ কাৰণে অসমবাসী ৰাইজ অসমবাসী ৰাইজৰ এটা আপোন চেনেল হিচাপে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰক ইমান দিন ৰাইজে স্বীকৃতি দি আহিছে আৰু মই আশা ৰাখিছোঁ যে ডি ডি কে আছাম টুৱেণ্টি ফ'ৰ ইণ্টু চেভেন এই চেনেলটো অসমৰ প্ৰতিজন ৰাইজৰ নিজস্ব চেনেল হিচাপে গ্ৰহণ কৰি আগন্তুক দিনতো এই চেনেলটোক শক্তিশালী ৰূপত আগবঢ়াই লৈ যোৱাত সহায়ক সহায় কৰিব